नमस्कार, मैं जितुमणि पुनः स्वागत जानसो एट नतुन भिडि और आज आपल थामनेल सो गम पासे आज भिडि किहर ऊपर हमें गई है कारण सापनलो भोटर आई डि पान कार्ड मोबाइल किसान पार्सनेल फटो मोबाइल कन्टेक्ट गोटेबूर बस्तु हेक कर पारे बाहर किसान एप एनेरण एप आज जब एप आपन क्या लोन फसा दी पे गति के आज मोर आसे देवजित दा और देवजित दा घर मैं गई बर्तन और जैसे भिडिओ नक कारण यू मोर ब्लग भिडिओ बनवा ना आज देवजित दार घर बाकी देखा आपको सब और कि आसलते देवजित दार कि गोटेखि कथा कब सब भिडि सौ तार आगत एपकटा देखा मैं बार एककटा एप एक एपरपा एने किसान फोन नम्बर एनेरण किसान फोन नम्बर आए ये फोन नम्बरबूर तो जीत मैं कैसी अपना आज एजन मोर से विशेष व्यक्ति एक आज दादा है मोर देवजित दा तो आज देवजित दार कि आपल गोटेख कथा देवजित दार मुखर पर शुनीम और आपको कौन कथा अनुरोध करूँ जो आपलोर जैसे भूल तो जैसे केव नक गति के देवजित दार जानी आसलते कि तो देवजित दा আজিৰপৰা মানে কেইদিনমান আগত মোবাইলৰ কিছুমান লিংক আহে হয় লিংকৰ থ্ৰুত মই লিংক ক্লিক কৰোঁ কি বস্তু মই চাওঁ হয় চোৱাৰ পিছত যেতিয়া চাওঁ অৰ্ডাৰকাৰী বস্তু বুলি মই এইটো নকলাগে আনষ্টল কৰি দিওঁ নাৰাখোঁ আৰু ঠিক তেনেকৈ দুই এটা ধৰকচোন অনলাইন আপোনাৰ যিটো এন বি এফ চিৰ দ্বাৰা যিটো চিকিউৰিটি অফ এপ আছে তাৰ পৰা মোৰ কেইটামান লোন আছে নোহোৱা নহয় যিটো চিভিলতো থাকে কিন্তু বৰ্তমান যোৱাকালিৰ পৰা যোৱাকালি দুপৰীয়াৰ পৰা মোক কেইটামান অজ্ঞাত নম্বৰ আৰু বিশেষকৈ ফৰেইনৰ পৰা আহে ফৰেইন নাম্বাৰ বুলি আহে যিটো ট্ৰু কলাৰৰ আজিকালি নাম্বাৰবোৰ আপোনাৰ শ্ব' হয় তাতে আমি গম পাওঁ যে ফৰেইনৰ নাম্বাৰ লগতে আউট অফ আছামৰ নাম্বাৰ আছামৰ পৰা ধৰি লওক ফোন কৰিছে ফোন কৰি মোক কৈছে যে মই ভালদৰে কথা পাতিলোঁ হয় কোনে ক'লে মোৰ নাম সুধিছে হয় ক'লে যে আপুনি লোন লোৱা আছে লোনটো আপুনি কেতিয়া পে'মেণ্ট কৰিব মই লোন কেতিয়া ল'লোঁ মইতো আপোনালোকৰ পৰা মই সুধিলোঁ কোনটো বেংকৰ পৰা আপুনি ফোন কৰিছে তেওঁলোকে বেংকৰ কথাটো নাম নলয় কৈছে এপৰ পৰা এপৰ পৰাতো মই কোনো লোন তেনেকুৱা লোন লোৱা নাই যেতিয়া মই এইখিনি কথা তেওঁলোকে মোক অজস্ৰ বেয়া ভাষাৰে মোক গালি পাৰিছে যিটো মই আপোনালোকৰ আগত মই আপোনাৰ ছ'চিয়েল মিডিয়াত মই এই কথাবোৰ ক'ব নোৱাৰোঁ যেনে মানে এনেকুৱা বেয়া ভাষাৰে গালি পাৰিছে আৰু মোৰ যিটো হোৱাটছআপত তেওঁলোকে ইমান বেয়াকৈ তেওঁলোকে কমেণ্ট কৰিছে লিখিছে আৰু ভইচ মেছেজ দিছে মানে শুনিবলৈ লাজ লাগে আনকি আজি মানে এছ পি মহোদয়ৰ ওচৰত যেতিয়া মই এজাহাৰ দিবলৈ গৈছিলোঁ এছ পি মহোদয়ৰ ওচৰত তেওঁলোকে ফোন কৰিছে ফোন কৰি তেওঁলোকৰ এছ পি মহোদয়কো তেওঁ মানে তেওঁলোকে বেয়া ব্যৱহাৰ কৰাৰ নিচিনা কৰিছে তেওঁলোকে থেতেৰিং দিছে যদি মই পইচা নিদিওঁ তেন্তে মই মোৰ কি কৈছে মোৰ কণ্টেক্ট লিষ্টখন তেওঁলোকে গোটেই হেক কৰিছে মোৰ গোটেই গেলাৰী তেওঁলোকে হেক কৰিছে হেক কৰি তেওঁলোকে কি কৰিছে যে কৈছে যে মোৰ নেগেট ফটো মোৰ পৰিয়ালৰ নেগেট ফটো তেওঁলোকে প্ৰচাৰ কৰিব মোৰ যিমান কণ্টেক্ট লিষ্ট আছে কণ্টেক্ট লিষ্টত ফোন কৰি তেওঁলোকে বেয়া বেয়াকৈ গালি পাৰিব যদিহে মই পইচা নিদিওঁ মই জনাত কোনো ধৰণৰ যদি অৰিজিনেল এপ থাকে বা অৰিজিনেল কোনোবা ঋণদাতা ঋণদাতা এনেকুৱা কোনো ব্যৱহাৰ নকৰে এওঁলোকে হৈছে যে মানসিক হাৰাশাস্তি প্ৰদান কৰি তেওঁলোকে পইচা আদায় কৰাৰ তেওঁলোকে এটা নতুন পথা অৱলম্বন কৰিছে ইতিমধ্যে যোৱাকালি মই যে টঙা থানা এজাহাৰ দিব গ'লোঁ এতিয়া গম পালোঁ যে টঙা এতিয়ালৈকে 7জনতকৈ অধিক ব্যক্তি টংলাৰে ইয়াত আক্ৰান্ত হৈছে মোৰ ওচৰৰে এজন দোকান আছে তেওঁৰ ফাৰ্মাচী আছে তেখেত পৰ্যন্ত আক্ৰান্ত হৈছে তেখেতে মোক দুদিন আগত মাত্ৰ মোক অৱগত কৰাইছিলে কথাটো মোৰ তাৰ পিছতে মোৰ ঘটনাটো মূলত ঘটিলে মই আচৰিত আৰু আজি এছ পি মহোদয়ে মোক ক'লে যে ভয় কৰিব মানা কৰিছে মোক এক টকাও দিব মানা কৰিছে লগতে কৈছে যে সতৰ্ক হৈ থাকিব কৈছে আৰু যে আৰু আৰু এটা কথা যে আপোনাৰ ভোটাৰ আই ডি বা আধাৰ কাৰ্ড তেনেকুৱাও হেক হৈ আছে বুলি হয় হয় গোটেইখিনি বস্তু মোৰ হেক হৈছে মোৰ আনকি আজি এছ পি মহোদয়ে যেতিয়া ছাৰ্ভাৰ চাইলত যেতিয়া মোৰ মোবাইলত পঠিয়ালে মোৰ গোটেই মোবাইলটোৰ হেক হৈছে মোৰ আনকি জিমেইল যিটো আছে মোৰ ইমেইল আই ডি হেক কৰিছে মোৰ গোটেই ফোন লেছ মোৰ ফোন কণ্টেক্ট নাম্বাৰ হেক কৰিছে আৰু মোৰ যিটো গেলাৰী পৰ্যন্ত হেক কৰিছে তেখেতে তো চাওক আপোনালোকে যাতে মই নাম্বাৰকেইটা এবাৰ স্ক্ৰীণত দি দিছোঁ এইকেইটা নাম্বাৰ আপোনালোকে এইকেইটা নাম্বাৰত যদি আপোনালোকক কল আহে বা কিবা লোনৰ বিষয়ে কয় বা কিবা হেক হৈ গৈছে তেতিয়াহ'লে আপোনালোকে ভয় কৰিব নালাগে নেকি ভয় কৰিব নালাগে আপোনালোকে ওচৰৰ থানাত এজাহাৰ দাখিল কৰক ওচৰৰ থানাত পুলিচ থানাত গৈ কিনে এজাহাৰ দাখিল কৰক আৰু সিহঁতে একো কৰিব নোৱাৰে আৰু এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে এক টকাও সিহঁতক যাতে নিদিয়ে কোনো যাতে এক টকাও খৰচ নকৰে সেইবোৰৰ নামত আৰু এজাহাৰ আৰু আজি দাদাজনে গৈছিলে ওদালগুৰি এছ পি অফিচত গৈছিলে এখন এজাহাৰ মই এবাৰ বেক কেমেৰাত দেখাইছোঁ কেমেৰাত ভালদৰে অহা নাই চাগে তথাপিও দেখাইছোঁ এবাৰ চাওক
আৰু চাওক আপোনালোকক মেছেজখিনি যিখিনি মেছেজ আছিলে সেইখিনি আপোনালোকক দেখুৱাব নোৱাৰোঁ, কাৰণ তাতে বহুত অশ্লীল ভাষা তেওঁলোকে ব্যৱহাৰ কৰিছে, আৰু গতিকে সেইকাৰণে যিহেতু এইটো ছ'চিয়েল প্লেটফৰ্ম হয় গতিকে আপোনালোকক মই ইমান বেয়া হেৰিখিনি নেদেখাওঁ। গতিকে দাদাজনে যিখিনি কৈছে আপোনালোকে বুজি পাইছে, তো আৰু কি ক'ব মানে মই এটা কথাই ক'ব বিচাৰিছোঁ, এনেকুৱা আজি মোৰ লগত মই সাতজন ব্যক্তিৰ মই টংলাত গম পাইছোঁ গম পোৱা মতে, আৰু মই যেতিয়াই মোক যোৱাকালি ফোন আহিলে মই লগে লগে ইউটিউবত আৰু গুগলত চাৰ্চ কৰিলোঁ, আৰু এনেকুৱা মানি স্কেমটো আপোনাৰ চাইনাৰ পৰা চলি আছে বুলি মই তাতে জানিবলৈ পালোঁ। আৰু ইতিমধ্যে হায়দৰাবাদ পুলিচে বহুকেইজনক গ্ৰেপ্তাৰো কৰিছে এনেকুৱা চক্ৰান্তত, আৰু তেওঁলোকে কি কৰে মাত্ৰ মানসিক হাৰাশাস্তি কৰিব যে নিজক মোৰ তাত যিটো কণ্টেক্ট আছে কণ্টেক্টক ফোন কৰিব, ফোন কৰি মানসিক হাৰাশাস্তি কৰিব, বেয়া বেয়া ভাষাৰে গালি পাৰিব, বেয়া ব্যৱহাৰ কৰিব। সেইকাৰণে মই অনুৰোধ জনাইছোঁ মোৰ কণ্টেক্টত থকা যিখিনি মানুহ আছে মই তেওঁলোকক বিনম্ৰ অনুৰোধ জনাইছোঁ তেওঁলোকৰ যাতে এই কথাবোৰত তেওঁলোকে আপোনালোকে যাতে কোনো মানি নলয়, আৰু নলয় তেওঁলোকক যাতে আপোনালোকে উচিত প্ৰত্যুত্তৰ দিয়ে, প্ৰত্যুত্তৰ দিয়ে তেওঁলোকে তেওঁলোকৰ লগত যাতে আপোনালোকে কোনো কণ্টেক্ট নকৰে, এইটোৱে মোৰ বিনম্ৰ অনুৰোধ। আৰু যাতে আপোনালোকে ভুল নুবুজে, আৰু ভুল নুবুজিবলৈ মই আজি আপোনালোকৰ ওচৰত এই ভিডিঅ'ৰ মাধ্যমেৰে আৰু মোৰ যিখন এজাহাৰ আপোনালোক এজাহাৰ আজি মোৰ থানাত দিছোঁ বা এছ পি অফিচত দিছোঁ ছাৰ্ভাৰ চেলত দিছোঁ, সেইটোৰ কপি মই আপোনালোকৰ আগত এইখানে আগবঢ়াই দিছোঁ যাতে আপোনালোকে বিশ্বাসত ল'ব পাৰে। ধন্যবাদ। গম পালে আপোনালোকে সকলোখিনি কথা। এতিয়া ভিডিঅ'টো শেষ কৰিব লাগে, এইখিনিতে শেষ কৰোঁ, আৰু যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰক। এইটোৱে আচলতে শ্বেয়াৰ কৰক আপোনালোকে যাতে কোনোবা নাজানা, আমি এতিয়া কিছুমান জানা মানুহবোৰৰ কাৰণে এইবিলাক টেনশ্যন নাই পুলিচত যাব বা কিবা, কিন্তু যিবোৰ নাজানা থাকে নাজানা মানুহবিলাকে সিহঁতেতো পইচা দি দিব, গতিকে কাৰো যাতে পইচা লছ নহয় সেইবাবে আপোনালোকক এইখিনি ভিডিঅ' বনালোঁ আৰু দেখুৱালোঁ। গতিকে যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু বিশেষকৈ শ্বেয়াৰটো বেছিকৈ কৰক, আৰু যদি মোৰ চেনেলত নতুনকৈ আপুনি ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাচিং।